13 অক্টোবৰত নবম শ্ৰেণীৰ ছাত্ৰীক প্ৰদান কৰিব সাইকেল কেবিনেটৰ অন্তত ঘোষণা কৰিছে মন্ত্ৰী জয়ন্ত মল্লবৰুৱাই একেখন পেণ্ডেলতে অনুষ্ঠিত হ'ব চাৰিটাকৈ কাৰ্যসূচী চৰকাৰী ব্যয় হ্ৰাসৰ লক্ষ্যৰে একেখন মঞ্চতে হ'ব চাৰিখন সভা 11-12 অক্টোবৰত প্ৰতিখন জিলাত অনুষ্ঠিত হ'ব অৰুণোদয় সভা 13 অক্টোবৰত নবম শ্ৰেণীৰ ছাত্ৰীক প্ৰদান কৰিব চাইকেল 16 অক্টোবৰত প্ৰদান কৰিব মাইক্ৰ' ফাইনেন্সৰ ঋণ মুক্তিৰ প্ৰমাণ পত্ৰ প্ৰতিখন জিলাত এখন মঞ্চতে হ'ব চাৰিটা কাৰ্যসূচী অহা 11 তারিখৰ পৰা অসমৰ বিভিন্ন জিলাসমূহত কেবাটাও কাৰ্যসূচী লোৱা হৈছে মুখ্যতঃ অৰুণোদয়ৰ যি ছেকেণ্ড এইবাৰৰ যিখিনি বেনিফিচিয়াৰী তেওঁলোকক যিসকলে নতুনকৈ অৰুণোদয় বেনিফিচিয়াৰী হৈছে তেওঁলোকক মাতি অৰুণোদয়ৰ এখন সভা 11 আৰু 12 নৱেম্বৰত তাৰপিছত 13 নৱেম্বৰত চাইকেল বিতৰণৰ ক্লাছ 9ৰ ছাত্ৰীসকলক যি চাইকেল দিয়া হ'ব চাইকেল বিতৰণৰ সভা আৰু 16 নৱেম্বৰত মাইক্ৰ' ফাইনেন্সৰ তৃতীয় অংশৰ যিটো আমাৰ লোন ৰিপে কৰি যিসকলক মানে ঋণ মুক্তিৰ চাৰ্টিফিকেট দিয়া এই ধৰণৰ সভা এখন অনুষ্ঠিত কৰা হৈছে আৰু সভাৰ বয় সংকোচনৰ কাৰণে একেটা পেণ্ডেলতে যাতে এটা পেণ্ডেল বনাই তিনিওখন মিটিং কৰিব পাৰি অৰুণোদয় চাইকেল ডিষ্ট্ৰিবিউচন আৰু আমাৰ মানে মাইক্ৰ' ফাইনেন্সৰ ঋণ মুক্তিৰ প্ৰমাণ পত্ৰ এই তিনিওখন একেটা পেণ্ডেল বনাই পেলাই প্ৰত্যেক জিলাতে এখনেই পেণ্ডেল বনোৱা হৈছে 11 তাৰিখে এখন মিটিং হ'ব 11 বা 12 তাৰিখে অৰুণোদয়ৰ মিটিং 13 তাৰিখে সেই একেটা পেণ্ডেলতে চাইকেল ডিষ্ট্ৰিবিউচনৰ মিটিং হ'ব ছাত্ৰীসকলৰ কাৰণে আৰু 16 তাৰিখে সেই একেটা পেণ্ডেলতে মাইক্ৰ' ফাইনেন্সৰ মহিলাসকলৰ ঋণ মুক্তিৰ চাৰ্টিফিকেট দিয়া হ'ব।